নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল তাজিপুৰ টেকনলজিলৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজিৰ দিনটো কেইটামান গুৰুত্বপূৰ্ণ খবৰ, এই গুৰুত্বপূৰ্ণ খবৰকেইটা সকলোৰে কাৰণে হয়। হিতাধিকাৰীৰ মাজত 3-5 চিলাই মেচিন, স্প্ৰে মেচিন আৰু বীজ বিতৰণ মন্ত্ৰী অতুল বৰাৰ। কৃষিমন্ত্ৰী তথা বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰাই আজি বোকাখাট মহকুমাধিপতিৰ কাৰ্যালয়ত আয়োজিত এক অনুষ্ঠানত নিজ সমষ্টিৰ হিতাধিকাৰীসকলৰ মাজত 3-5 চিলাই মেচিন, স্প্ৰে মেচিন আৰু মাটি মাহৰ বীজ বিতৰণ কৰে। বোকাঘাট মহকুমার কল্যাণ বিভাগৰ দ্বারা আয়োজিত এই অনুষ্ঠানত কৃষিমন্ত্রী অতুল বৰাই অনুসূচিত জাতি তথা অন্যান্য পিছপৰা শ্রেণীর হিতাধিকাৰীলৈ 3-পাত আৰু চিলাই মেচিন বিতৰণ কৰে। উল্লেখযোগ্য যে বোকাঘাট মহকুমা কল্যাণ বিভাগৰ দ্বারা অনুসূচিত জাতিৰ 44 গৰাকী আৰু অন্যান্য পিছপৰা শ্রেণীর 173 গৰাকী হিতাধিকাৰীক 3-পাত আৰু অনুসূচিত জাতিৰ 52 গৰাকী আৰু অন্যান্য পিছপৰা শ্রেণীৰ 100 গৰাকী মহিলা হিতাধিকাৰীক চিলাই মেচিন বিতৰণ কৰাৰ ব্যৱস্থা কৰে। উল্লেখযোগ্য যে কৃষিমন্ত্রী অতুল বৰাৰ নির্দেশত সমগ্র বোকাঘাট মহকুমার কৃষক রাইজৰ বাবে 2200টা স্প্রে মেচিন আৰু 70 কুইণ্টেল মাটি মাহৰ বীজ বিতৰণৰ ব্যৱস্থা কৰা বুলি বিভাগীয় সূত্ৰত প্ৰকাশ পাইছে। আজিৰ অনুষ্ঠানতে কৃষিমন্ত্রী অতুল বৰাই 2জনকৈ হিতাধিকাৰী কৃষি বিভাগৰ তৰফৰ পৰা স্প্রে মেচিন আৰু মাটি মাহৰ বীজ প্ৰদান কৰি এই সামগ্ৰী বিতৰণ শুভাৰম্ভ কৰে। অনুষ্ঠানতে মন্ত্রী অতুল বৰাই কৃষি বিভাগ আৰু বোকাঘাট মহকুমাৰ প্ৰশাসনৰ দ্বাৰা নিৰ্মিত উদ্যান আলোক নামৰ এখনি তথ্যচিত্ৰৰো শুভ উন্মোচন কৰে। আজিৰ দ্বিতীয়টো খবৰ হ'ল কোভিডৰ বিভীষিকা ভেটিবলৈ 1000 নাৰ্ছ, 215 ICU টেকনিচিয়ানক নিযুক্তি। কৰোণা কালত স্বাস্থ্য বিভাগৰ আন এক বলিষ্ঠ পদক্ষেপ। ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি শক্তিশালী কৰাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগে গ্ৰহণ কৰিছে এক বিশেষ পদক্ষেপ। কোভিড যুদ্ধৰ সমান্তৰালভাৱে প্ৰতিখন মেডিকেল কলেজ হাস্পাতালত অতিরিক্ত ICU স্থাপনের লগতে প্রতিখন জিলা হাসপাতালত অহা জানুয়ারি মাহৰ পূৰ্বে ICU স্থাপনের ব্যৱস্থা কৰিছে। আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতাল প্রেক্ষাগৃহ আয়োজিত এক অনুষ্ঠানত নতুনকৈ 1000 স্টাফ নার্স আৰু 215 গৰাকী ICU টেকনিচিয়ানক নিযুক্তি পত্ৰ বিতৰণ কৰি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰে। ভাষণত মন্ত্রী দত্ত শর্মায় কয় যে আসাম ক্রিটিক্যাল কেয়ার প্রোগ্রামের অধীনত 250 কোটি টাকা ব্যয় সাপেক্ষে প্রতিখন জিলা হাসপাতালত ICU স্থাপনের পদক্ষেপ লওয়া হয়েছে। বর্তমান 21খন জিলা হাসপাতালত ICU স্থাপনের কাম করা হয়েছে। ভারত সরকারের পৰা সেই কামৰ বাবে 140 কোটি টাকা লাভ কৰিছে। বাকি টকা অসম সরকারে ব্যয় করব। ICU স্থাপনের লগতে ICU চিকিৎসক টেকনিচিয়ানৰ বাবে আৱাস স্থাপন আৰু যন্ত্ৰপাতি ক্ৰয়ৰ নিবিদা ইতিমধ্যে আহ্বান কৰা হৈছে। অহা এমাহৰ ভিতৰত ICU নাৰ্ছ নিয়োগৰ ব্যৱস্থা কৰা হ'ব। সেইদৰে কালি 34জন চিকিৎসক নিযুক্তি দিয়া হৈছে আসাম ক্ৰিটিকেল কেয়াৰ প্ৰগ্ৰেম অধীনত। আজি নিযুক্তি দিয়া ICU টেকনিচিয়ানসকলক জিলা পৰ্যায়ৰ হাস্পাতালত ICU স্থাপন সম্পূৰ্ণ হৈ নুঠা পৰ্যন্ত তেওঁলোকক মেডিকেল কলেজৰ ICUত প্ৰশিক্ষণ দিয়া হ'ব। জিলা হাস্পাতালত ICU স্থাপন হৈ উঠিলে তেওঁলোকক সংশ্লিষ্ট স্থানত নিয়োগ কৰা হ'ব। জিলা হাস্পাতালসমূহত ICU স্থাপন হৈ উঠিলে অহা 10 বছৰলৈ অসমত আৰু নতুনকৈ ICU স্থাপন কৰিবলগীয়া নহ'ব। ভাষণত মন্ত্ৰী দত্ত শৰ্মাই আৰু কয় যে গুৱাহাটী মহেন্দ্ৰ মোহন চৌধুৰী হাস্পাতাল আৰু কালাপাহাৰ হাস্পাতালক লৈ দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয় স্থাপনৰ নিৰ্দেশ দিশে স্বাস্থ্য বিভাগে অগ্ৰসৰ হৈছে। অহা ডিচেম্বৰ মাহৰ আগতে গুৱাহাটীৰ দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হ'ব। মহেন্দ্ৰ মোহন চৌধুৰী হাস্পাতালৰ 33 বিঘা মাটিত 800 কোটি টকা ব্যয় সাপেক্ষে 12 মহলীয়া বৃহৎ অট্টালিকা নিৰ্মাণ কৰা হ'ব। এখন চিকিৎসা মহাবিদ্যালয় হাস্পাতাল পূৰ্বোত্তৰ ভাৰতৰ ভিতৰতে বৃহৎ হাস্পাতাল হ'ব বুলি উল্লেখ কৰি তেওঁ কয় যে এই হাস্পাতালৰ লিভাৰ, কিডনী আৰু ট্ৰেন্সপ্লেণ্টৰ ব্যৱস্থা থাকিব। তদুপৰি কালাপাহাৰ হাস্পাতালৰ পৰা মহেন্দ্ৰ মোহন চৌধুৰী হাস্পাতাললৈ 5-6 মিনিটৰ ভিতৰত আহিব পৰা ফাষ্ট ট্ৰেক পথ নিৰ্মাণ কৰিবলৈ গড়কাপ্তানিক বিভাগক নিৰ্দেশ দিয়া বুলি তেওঁ জানিবলৈ দিয়ে। GMCHত ছুপাৰ স্পেচিয়েলিটি হাস্পাতালত অহা বিহুৰ আগে আগে উদ্বোধন কৰিব পৰা যাব বুলি আশা ব্যক্ত কৰি মন্ত্ৰী দত্ত শৰ্মাই কয় যে লখিমপুৰ মেডিকেল কলেজ হাস্পাতালত অহা নৱেম্বৰ মাহৰ পৰা OPD সেৱা আৰম্ভ হ'ব। গোৱালপাৰা চৰাইদেউ বিশ্বনাথ কৰিমগঞ্জৰ মেডিকেল কলেজৰ কামো এই বছৰৰ ভিতৰতে আৰম্ভ কৰা হ'ব। অহা 6-7 মাহৰ ভিতৰত ধুবুৰী, নগাঁও, নলবাৰী আৰু তিনিচুকীয়া মেডিকেল কলেজে প্ৰাণ পাই উঠিব বুলি আশা ব্যক্ত কৰে। সম্প্ৰতি ৰাজ্যৰ 20খন হাস্পাতালত কিডনী ডায়েলিচিছ চলি থকাৰ বিষয়ে জানিবলৈ দি তেওঁ আৰু কয় যে অহা ডিচেম্বৰ মাহৰ ভিতৰত আৰু 10খন হাস্পাতালত ডায়েলিচিছৰ ব্যৱস্থা কৰা হ'ব। ইপিনে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ শেহতীয়া কাম কাজৰ ভূয়সী প্ৰশংসা
মন্ত্ৰী দত্তচৰমে ভাষণত কয় যে 2006 চনৰ পৰা মাজতে এটা বছৰ বাদ দি সুদীৰ্ঘ 14 বছৰ তেওঁ স্বাস্থ্য বিভাগৰ সৈতে জড়িত হৈ আছে। 2006 চনত তেওঁ যেতিয়া প্ৰথম স্বাস্থ্যমন্ত্ৰী হৈ দায়িত্ব লৈছিল সেই সময় তেওঁ নাৰ্ছৰ এটা সপোন আছিল। ৰাইজে নাৰ্ছিং হোমৰ পৰিৱৰ্তে চৰকাৰী চিকিৎসালয়লৈ অহাৰ ক্ষেত্ৰত আগ্ৰহ ব্যক্ত কৰে। 2008-09 চনত তেওঁ বহুবাৰ ভাষণত সেই বিষয়ে উল্লেখ কৰিছিল, পিছে সেয়া সম্ভৱ হৈ নুঠাত পিছলৈ তেওঁ সেই বিষয়ে কোৱাত এৰি দিছিল। কিন্তু শেহতীয়াকৈ কোভিড যুদ্ধৰ সময়ত ৰাজ্যৰ স্বাস্থ্য বিভাগৰ চৰকাৰী খণ্ডৰ চিকিৎসক, নাৰ্ছ, স্বাস্থ্যকৰ্মী, চাফাই কৰ্মীসকল যি সেৱাৰ মনোভাৱেৰে দিন ৰাতি একাকাৰ কৰি ৰাইজক সেৱা আগবঢ়ালে, আজি 14 বছৰ পাছত তেওঁৰ সেই সপোন সাৰ্থকতা লাভ কৰা যেন অনুভৱ কৰিছে। মহামাৰী কৰোণা ৰোধৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ যিদৰে জঁপিয়াই পৰিল, মানুহে উপলব্ধি কৰিলে চৰকাৰী ব্যৱস্থাই যেতিয়া কাম কৰে ভালদৰে কৰে। অসমৰ ৰাজহুৱা স্বাস্থ্য ব্যৱস্থা কিমান সক্ষম, কিমান সামৰ্থ্য সেয়া কৰোণাৰ সময়ে বুজাই দিলে। পূৰ্বতে সম্ভৱ নোহোৱা বহু অসম্ভৱ কামো এই কোভিড কালতে সম্পন্ন হ'ল। পূৰ্বতে স্বাস্থ্য বিভাগত এটা নিযুক্তিৰ বাবে, এটা ICU স্থাপনৰ বাবে বিভাগে বহু পৰিকল্পনা, বহু বৈঠক অনুষ্ঠিত কৰিব লগা হৈছিল। ক'ৰবাত ৰঙা ফিটাৰ মেৰপেচৰ বাবে সেই কামৰ প্ৰক্ৰিয়াত বহু দীঘলীয়া হৈছিল। কিন্তু এই কোভিড কালত 2-3 বছৰ পৰিকল্পনা কৰিও শেষ কৰিব নোৱাৰা কাম 15-20 দিনৰ ভিতৰত শেষ কৰিব পৰা পৰিৱেশ সৃষ্টি হ'ল। এই সময়ছোৱাত GMCHৰ 40টা নতুন ICU স্থাপন হ'ল, 60টা নিৰ্মাণ কাম চলি আছে। অহা অক্টোবৰৰ পৰা প্ৰতিদিনে নতুন 1খনকৈ ICU স্থাপন হ'ব। তদুপৰি এই সময়ছোৱাতে স্বাস্থ্য বিভাগত 5,000ৰো অধিক নিযুক্তি সম্পন্ন হয়। কোভিড কালৰ ৰাজ্য চৰকাৰী স্বাস্থ্যখণ্ড ত্যাগৰ মনোভাৱেৰে যি মানৱীয় সেৱা আগবঢ়ালে, যাৰ বাবে এতিয়া আন্তঃভদ্ৰজনেও নাৰ্ছিং হোমৰ পৰিৱৰ্তে মেডিকেল কলেজ বা চৰকাৰী হাস্পতালত ছিট এটা বিচাৰি তেওঁলৈ ফোন কৰে। অসমৰ ৰাজহুৱা স্বাস্থ্যখণ্ডে এতিয়া এই গতি আৰু শক্তি ধৰি ৰাখিব পাৰিলে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ দেশৰ ভিতৰতে নহয় বিশ্বৰ ভিতৰতে শক্তিশালী হিচাপে পৰিগণিত হ'ব। দ্বিতীয় পৰ্যায়ৰ সংক্ৰমণ, দেশখনে দ্বিতীয়বাৰৰ বাবে ঘোষণা কৰিলে দেশজুৰি 21-দিনীয়া লকডাউন। সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছৰ সংক্ৰমণ তীব্ৰ গতি বৃদ্ধি পাইছে। যদিও কিছুদিনৰ আগতে কৰোণা সংক্ৰমণ বিশ্বৰ কিছু দেশত হ্ৰাস পাইছিল, কিন্তু বৰ্তমান সময়ত সংক্ৰমণে সংখ্যা বৃদ্ধি হোৱাৰ পাছতে বিশেষজ্ঞ আশংকা কৰিছে যে ইতিমধ্যে বিশ্ব কৰোণাৰ দ্বিতীয় পৰ্যায়ৰ সংক্ৰমণ আৰম্ভ হৈছে। কৰোণাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পাছতে এই সংক্ৰমণ ৰোধ কৰিবলৈ দ্বিতীয়বাৰৰ বাবে ইজৰাইলে দেশজুৰি লকডাউনৰ কথা ঘোষণা কৰিছে। দ্বিতীয়বাৰৰ বাবে দেশজুৰি লকডাউন ঘোষণা কৰা ইজৰাইল হৈছে বিশ্বৰ প্ৰথমখন দেশ। ইজৰাইল চৰকাৰে ঘোষণা কৰিছে যে লকডাউন সময়খিনিত কোনো নাগৰিক 500 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰতে থাকিব লাগিব। 21 দিনৰ লকডাউনৰ কথা ঘোষণা কৰি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতন্যাহুৱে কয়, মই জানো আমি এই সিদ্ধান্তৰ মূল পৰিশোধ কৰিব লাগিব। যদি আমি নিয়ম পালন কৰোঁ তেতিয়াহ'লে আমি এই ভাইৰাছক পৰাজিত কৰিব পাৰিম। তেওঁ কয় যে ভেকচিনো খুব কম সময়ৰ ভিতৰতে উপলব্ধ হ'ব আৰু ক্ষিপ্ৰতাৰে পৰীক্ষা কৰা হ'ব। প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতন্যাহুৱে ঘোষণা কৰে যে শুক্ৰবাৰ 2 বজাৰৰ পৰা 21 দিনৰ বাবে দেশত লকডাউন প্ৰযোজ্য কৰা হৈছে। এই সময়ছোৱাত হোম ডেলিভাৰীৰ বাহিৰে হোটেল, ৰেষ্টুৰেণ্ট, দোকান, বিদ্যালয় আদি বন্ধ থাকিব। উল্লেখ্য যে ইজৰাইলৰ জনসংখ্যা হৈছে প্ৰায় 88 লাখ আৰু দেশখনত 1,56,593 জন লোক কৰোণাত আক্ৰান্ত হৈছে আৰু বৰ্তমানলৈ দেশখনত এক্টিভ কেছৰ সংখ্যা হৈছে 37,400। দেওবাৰে নতুনকৈ 3,100 লোক কৰোণাত আক্ৰান্ত হোৱাৰ পাছতে চৰকাৰে এই সিদ্ধান্ত হৈছে। 5 অক্টোবৰত 60,000 খিলঞ্জীয়া পৰিয়ালক ভূমি পট্টা প্ৰদান, মুখ্যমন্ত্ৰীৰ ঘোষণা। অহা 5 অক্টোবৰত অসমৰ 60,000 খিলঞ্জীয়া পৰিয়ালৰ মাজত মাটিৰ পট্টা বিতৰণ কৰা হ'ব। ইতিমধ্যে প্ৰায় 43,000 খিলঞ্জীয়া পৰিয়াললৈ ৰাজ্য চৰকাৰে মাটিৰ পট্টা প্ৰদান কৰিছে। এই পদক্ষেপৰ ফলত ৰাজ্য চৰকাৰৰ প্ৰতিশ্ৰুতি অনুসৰি ৰাজ্যৰ 1 লাখৰো অধিক খিলঞ্জীয়া পৰিয়াললৈ মাটিৰ পট্টা বিতৰণ কাম সম্পূৰ্ণ হ'ব। আনহাতে চলিত বিত্তীয় বৰ্ষৰ ভিতৰতে ৰাজ্যৰ অতিৰিক্ত 1 লাখ খিলঞ্জীয়া পৰিয়াললৈ মাটিৰ পট্টা বিতৰণৰ বাবে ৰাজ্য চৰকাৰে তৎপৰতাৰে পদক্ষেপ গ্ৰহণ কৰিব। আজি অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত ৰাজহ বিভাগৰ এটা এক পৰ্যালোচনা বৈঠকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা ঘোষণা কৰে। তদুপৰি অহা 24 ছেপ্টেম্বৰত অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ মাজত 40,000 টকাকৈ সাহায্য বিতৰণ প্ৰক্ৰিয়াও মুখ্যমন্ত্ৰী সোণোৱালে আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। উল্লেখ্য যে ৰাজ্য চৰকাৰে বাজেট ঘোষণা অনুসৰি নৱবিবাহিত দম্পতীসকলে বৰ্তমান মূল্যত এই আঁচনিৰ অধীনত চৰকাৰে 1 তোলা সোণৰ মূল্য আগবঢ়াব। ৰাজহ বিভাগৰ পৰ্যালোচনা বৈঠকখনত লোৱা সিদ্ধান্ত অনুসৰি শীঘ্ৰে যোৰহাটত ক্ষুদ্ৰ চাহ খেতিয়কসকলৈ আনুষ্ঠানিকভাৱে মাটিৰ পট্টা
বিতৰণ এক কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। বান খহনীয়া গৃহহীন হোৱা লোকসকলৰ পুনৰ সংস্থাপনৰ বাবে ৰাজ্য চৰকাৰে হাতত ল'ব খোজা পুনৰ সংস্থাপনৰ নীতি অতি সোনকালে চূড়ান্ত কৰি তোলা হ'ব। তদুপৰি মাজুলী, তেজপুৰ আৰু বৰপেটা তিনিটা ফ্লাড চেণ্টাৰ স্থাপনৰ আধাৰশিলা অতি সোনকালে স্থাপন কৰা হ'ব বুলি আজিৰ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৈঠকত মুখ্যমন্ত্ৰী সোণোৱালে কয় যে খিলঞ্জীয়া ভূমিহীন পৰিয়ালক মাটিৰ পট্টা প্ৰদান কৰা বিষয়টো বৰ্তমানৰ ৰাজ্য চৰকাৰখনে অগ্ৰাধিকাৰ ভিত্তিত গ্ৰহণ কৰিছে। অহা 5 অক্টোবৰ ৰাজ্যৰ জিলাই জিলাই অনুষ্ঠিত হ'বলগীয়া মাটিৰ পট্টা প্ৰদান অনুষ্ঠানত সংশ্লিষ্ট জিলাৰ দায়িত্বত থকা মন্ত্ৰী আৰু সাংসদসকলকো জড়িত কৰাৰ ব্যৱস্থা ল'বলৈ আজিৰ বৈঠকত মুখ্যমন্ত্ৰী সোণোৱাল ৰাজ্য ৰাজহ বিভাগক নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰী সোণোৱালে লগতে কয় যে ৰাজ্যৰ খিলঞ্জীয়া ভূমিৰ অধিকাৰ সুৰক্ষিতকৰণৰ বাবে ৰাজ্য চৰকাৰে হৰিশংকৰ ব্ৰহ্মৰ নেতৃত্বত গঠিত সমিতিৰ প্ৰতিবেদনৰ অধিকাংশ ৰূপায়ণৰ পদক্ষেপ লৈছে। ইয়াৰ আধাৰতে ৰাজ্য চৰকাৰে 2019 বৰ্ষত এক নতুন ভূমি নীতি গ্ৰহণ কৰিছে। তদুপৰি ইয়াৰ আধাৰতে সত্ৰ ইত্যাদিৰ ভূমি বেদখল উচ্ছেদ কৰি বেদখল মুক্ত কৰা পদক্ষেপ লৈছে। ৰাজ্যৰ প্ৰতিটো জাতি জনগোষ্ঠী খিলঞ্জীয়া ভূমিহীন পৰিয়ালৰ যাতে যুগ যুগ ধৰি বসবাস কৰি অহাৰ ভূমিত মাটিৰ পট্টা লাভ কৰাটো নিশ্চিত কৰিব পৰা যায় তাৰ বাবে ৰাজ্য চৰকাৰে নিষ্ঠা সহকাৰে পদক্ষেপ লৈছে বুলি তেওঁ মন্তব্য কৰে। আজি বৈঠকতে মুখ্যমন্ত্ৰী সোণোৱালে অৰুন্ধতী আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত এক উপযুক্ত সজাগতা সৃষ্টিৰ ওপৰতো গুৰুত্ব আৰোপ কৰে, যাতে পঞ্জীয়ন কৰা সকলো দম্পতীয়ে এই আঁচনিৰ অধীনত সুবিধা লাভৰ বাবে আবেদন কৰিবলৈ আগবাঢ়ি আহে। আজি এই বৈঠকত উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত, ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহন, মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা হৃষিকেশ গোস্বামী, মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ, অতিৰিক্ত মুখ্য সচিব জিষ্ণু বৰুৱা, মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সঞ্জয় লোহিয়া, ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনাৰ প্ৰাধিকৰণ মুখ্য কাৰ্যবাহী বিষয়া এম মণিবন্ধকে ধৰি বিভাগৰ শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। তো বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপডেট প্ৰত্যেক দিনাই সকলোতকৈ আগত ন'টিফিকেশ্যন পাই যাবলৈ থেংক ইউ।